কংগ্ৰেছত খহনীয়া, প্ৰকৃততে কংগ্ৰেছৰ লাভ হৈছে নে ক্ষতি হৈছে? ৰকিবুল হোসেনে সংবাদ মেল দিছে, কৈছে যে এতিয়া কংগ্ৰেছৰ লাভহে হ'ব, কাৰণ বিজেপিৰ দৰে দল নহয় হেনো কংগ্ৰেছ, কংগ্ৰেছত সকলো নিয়মত চলে। কিন্তু তাৰ পূৰ্বে কি কি হৈছিল? ইতিমধ্যে সুৰেশ বৰাই দল ত্যাগৰ পাছতেই নগাঁও কংগ্ৰেছত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে, প্ৰতিক্ৰিয়াৰ জোৱাৰ উঠিছে, আৰু তাৰ মাজতে বৰহমপুৰ ব্লক কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব ন্যস্ত কৰা হৈছে ৰঞ্জিত বৰা। উল্লেখযোগ্য যে ধীৰেণ গোস্বামী ইয়াৰ পূৰ্বে সভাপতি আছিল এই বৰহমপুৰ ব্লক কংগ্ৰেছৰ, কিন্তু সুৰেশ বৰাৰ কংগ্ৰেছ দল ত্যাগৰ পাছতেই এইগৰাকী ধীৰেণ গোস্বামীয়েও কংগ্ৰেছ দল ত্যাগ কৰিলে, আৰু সেয়েহে এতিয়া ৰঞ্জিত বৰাক বৰহমপুৰ ব্লক কংগ্ৰেছৰ দায়িত্ব অৰ্পণ কৰা হৈছে। কিন্তু সুৰেশ বৰা বিজেপিলৈ যোৱাৰ প্ৰসংগত ৰকিবুল হোসেন সৰব হৈ ক'লে যে এতিয়া কংগ্ৰেছৰ লাভহে হ'ব, কাৰণ এটা পানীৰ তলৰ কাঁইট আঁতৰি গ'ল। স্থান গ'লে মান যায়, আমাৰো পাপ হৈছিলে, আমি স্থানটো এনেকুৱা মানুহক দিছিলোঁ, অপাত্ৰক স্থান দিছিলোঁ। তাত এগৰাকীয়ে কৈছে যে সুৰেশ বৰা ডাঙৰীয়াৰ কেলেণ্ডাৰ থকা ফটোখন আমি লৈ যাওঁতে আমি গাড়ীৰ পৰা নমাবলৈ আমি ভয় খাইছিলোঁ, কাৰণ মানুহে কৈছিল যে কংগ্ৰেছ কাৰণে আমি ভোট দিম, কিন্তু এইজনৰ ফটোখন আমাক নেদেখুৱাব। সেই অৱস্থা আছিল, আমাৰ মানে ভুল হৈছিল। লগতে জয়ন্ত মল্ল বৰুৱাৰ বিৰুদ্ধে সৰব হৈ পৰিল ৰকিবুল হোসেন। জয়ন্ত মল্লই মুকলিকৈ কোটি কোটি টকাৰ ঠিকা দিয়াৰ কথাটোক লৈ এতিয়া গোচৰ তৰাৰ কথা ক'লে ৰকিবুল হোসেনে। জয়ন্ত মল্লই ৰাহুল গান্ধীৰ গাত গা ঘেলাই বিধায়ক হ'ব পাৰিছিল, শিষ্টাচাৰ নজনা এজন বিধায়ক হোৱাৰ বাবেই বা মন্ত্ৰী হোৱাৰ বাবেই তেওঁ এনেধৰণৰ মন্তব্য কৰা বুলি ৰকিবুল হোসেনে অভিযোগ কৰে। কোটি কোটি টকা ঠিকা দিয়াৰ প্ৰস্তাৱ দিয়া জয়ন্ত মল্ল বৰুৱাৰ বিৰুদ্ধে ইডিত গোচৰ তৰাৰ ভাবুকি দিলে ৰকিবুল হোসেনে। নগাঁও জিলা কংগ্ৰেছৰ সভাপতি সুৰেশ বৰাই কংগ্ৰেছ ত্যাগ কৰাৰ পিছত আৰু বৰহমপুৰ ব্লক কংগ্ৰেছৰ সভাপতি ধীৰেণ গোস্বামীয়ে কংগ্ৰেছ ত্যাগ কৰাৰ পিছত বৰ্তমান বৰহমপুৰৰ যিসকল কংগ্ৰেছ নেতৃত্ব আছে তেওঁলোকে প্ৰাক্তন মন্ত্ৰী তথা বিৰোধী উপদলপতি ৰকিবুল হোসেনৰ বাহিৰত আহি পেলাই এখন সভাত মিলিত হৈছে। আৰু মই দেখুৱাইছোঁ এইসকল বৰহমপুৰৰ কংগ্ৰেছী, আমাৰ লগত ৰকিবুল হোসেন ডাঙৰীয়া আছে, আমি জানিবলৈ চেষ্টা কৰিম। জয়ন্ত মল্ল বৰুৱা, তেওঁতো ডাঙৰ সৰু মান নাই, মোৰ কথা তেওঁ উচ্চাৰণ কৰিছে যে জলজীৱনৰ পৰা কিবা তেওঁ ঠিকা দিব। এই কথা বতৰাবিলাকক মুখ্যমন্ত্ৰী ডাঙৰীয়াক কম যে এটা চি বি আই ইনকোৱাৰী দি দিয়ক, কেনেকৈ দিছে, কি কথা, ক'ত বৰ কৰে, ইডি নে কি, এইটো চি ডি নহয়, ইডি না, ইডি, অঁ ইডি, ইডি ইনকোৱাৰী এটা দি দিয়ক। কিন্তু এতিয়া নগাঁও জিলা কংগ্ৰেছৰ সভাপতি কোন হ'ব তাক লৈ এতিয়া তুমুল চৰ্চা হৈ আছে। নগাঁও জিলা কংগ্ৰেছৰ সভাপতিৰ বাবে AICCলৈ দুটা নাম প্ৰস্তাৱ কৰা হৈছে, এফালে প্ৰশান্ত কুমাৰ শইকীয়া আৰু আনফালে নুৰুল হুদা। এই কথাটোৰে উত্তৰ, নহ'লে মই তেওঁৰ নাম্বাৰ, নহ'লে আমাৰ ৰাতুল কলিতাই আমাৰ কাৰণে আমাৰ জয়ন্ত মল্ল।